গাইছ পোনপ্ৰথমে আজি পোৱালিকেইটা দেখাইলোঁ। আজি দহ দিন হৈছে পোৱালিকেইটা আৰু মাকজনী কণ্ডিশ্যনটো এতিয়ালৈকে ঠিকে আছে আৰু পোৱালিকেইটা এতিয়া গ্ৰোথটো চাওক অকণমান দেখাই দিছোঁ। এনেধৰণে আছে পোৱালিকেইটা মোৰ। এফালে এজনী লোকেলজনী এবাৰ সাতটা পোৱালি দিছিলে, এটা পোৱালি গছকি পিনে মাৰিলে। আৰু এফালে আছে মোৰ য়ৰ্কশ্বায়াৰজনী, এতিয়া আজি পোৱালি এফালে এইটো পোৱালি আজি লৈ যাব, সেই পোৱালিটো ঘৰত থাকিব। আৰু এটা এফালে টোটেল এতিয়া তাই ভাগৰ সাতটা পোৱালি আছিলে, এবাৰ সাতটা পোৱালিৰ ভিতৰত গৈ এতিয়া লাষ্টৰ ঘৰত এতিয়া দুটা থাকিবগৈ। আৰু এফালে আছে লোকেলজনী, লোকেলজনী পোৱালি এতিয়া সদ্যহতে তিনিটা আছে, এইফালে এটা দুটা দুটা আছে লোকেলজনী। এনেকুৱা অকণমান আপোনালোকলৈ ভিডিঅ'টো আগবঢ়াই দিছোঁ আজি। আৰু এতিয়া ঘৰতে দানাবিলাক দানাবিলাক দি আছোঁ, দানা দি অকণমান আজৰি কৰিলোঁ পাছবেলা টাইমত। এতিয়া ধুনীয়াকৈ মাকৰ গাখীৰ খাই আছে আৰু খাই পিনে এতিয়া অকণমান শুইছে। আৰু এনেধৰণে ফাৰ্মখন অকণমান ৰাখিছোঁ আৰু এই দুটা বাহিৰত চৰি আছে। আৰু ধুনীয়াকৈ সিহঁতকো এতিয়া অকণমান দানা পানী দি পিনে আজৰি কৰি লৈছোঁ আৰু ধুনীয়াকৈ এনেধৰণে আছে পোৱালিকেইটা।